আজি আমি ইয়াতে আপোনালোকে অলপ পিছতে দেখিব যে মোৰ লগতে উই আৰ বিং কানেক্টেড উইথ অলমোষ্ট 300 ষ্টুডেণ্ট। এতিয়া আপোনালোকক মই স্ক্ৰীণখন খুলি দিলে দেখা পাব, দে আৰ ষ্টুডেণ্টছ অফ আসাম ইঞ্জিনিয়াৰিং কলেজ, কটন কলেজ, গুৱাহাটী ইউনিভাৰ্চিটি আৰু আসাম ইঞ্জিনিয়াৰিং কলেজ, কটন কলেজ ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটি। অফক'ৰ্ছ আমাৰ গোটেই এফৰ্টটোত পিৰামল ফাউণ্ডেশ্যনে আমাক বেক কৰিছে থ্ৰ' দেয়াৰ 104 নেটৱৰ্ক। আজিৰ পৰা আমি এটা নতুন কাম হাতত লৈছোঁ, সেইটো হৈছে অসমৰ বাহিৰত কিমান অসমীয়া ল'ৰা ছোৱালী আবদ্ধ হৈ আছে, আৰু যিসকলৰ চলিবৰ কাৰণে কোনো ধৰণৰ উপায় আজিৰ দিনত নাই। কাৰণ এতিয়া মোৰ অৰ লেছ এইটো ক্লিয়াৰ হৈ গৈছে যে লকডাউন উইল বি ইনক্ৰিজ, অলপ কিবা ৰিলেক্স হ'লেও ইণ্টাৰষ্টেট কানেক্টিভিটি ইজ নট অপেনিং আপ, যে ইণ্টাৰষ্টেট কানেক্টিভিটিটো নচলিব, প্লেন ফ্লাইট দোজ উইল নট বি ৰেষ্টৰ্ড ইমিডিয়েটলি। গতিকে অসমৰ বাহিৰত আমি আন্দাজ কৰিছোঁ, এইটো কোনোদিনে আমি কেতিয়াও ষ্টেটিষ্টিক্স ওলোৱা নাই, বাট মে বি 1,00,000 ল'ৰা ছোৱালীও বাহিৰত কাম কৰি আছে, 2,00,000ও হ'ব পাৰে, 4,00,000ও হ'ব পাৰে, বা 50,000ও হ'ব পাৰে, নো বডি নোজ। এতিয়া এই ল'ৰা ছোৱালীসকল যি বাহিৰত আছে, যাৰ দেউতাক মাকে পইচা পঠাব নোৱাৰে, চ' দে ইজ এ টু ক্লাছ অফ পিপল, কিছুমানে মেডিকেল পঢ়ি আছে, তো প্ৰাইভেট জেগাত মেডিকেল পঢ়ি আছে যেতিয়া ডেফিনেটলি দেউতাক মাকে ছাপোৰ্ট কৰিব পাৰে, বা মোৰ ল'ৰাই ছাপোজ এখন দেৰাদুনৰ স্কুলত পঢ়ি আছে, প্ৰাইভেট স্কুলত, ডেফিনেটলি মই ছাপোৰ্ট কৰিব পাৰোঁ কাৰণেই পঢ়ি আছে, বা দেৰ আৰ মেনি আদাৰ পিপল, এনেকুৱা ধৰণৰ মানুহ আছে যোনে ছিকিউৰিটি গাৰ্ডত গৈছিলে, কোম্পেনীত কাম কৰি আছে, বা সৰু কিবা কাম কৰিছিল, ইণ্ডাষ্ট্ৰিবিলাক লকডাউন হৈ যোৱা কাৰণে তেওঁলোকক প্ৰথম কেইদিনমানৰ দৰমহা দিলে যদিও এতিয়া আৰু তেওঁলোকক দৰমহা দিয়া নাই, আৰু টেম্পৰাৰীলি কিছুমান মানুহ গৈছিলে, যেনিবা কোনোবা মানুহ তীৰ্থযাত্ৰাত গৈছিলে, পুৰীত গৈছিলে, বৃন্দাবনত গৈছিলে, কোনোবা আজমীৰ শ্বৰীফত গৈছিলে, কোনোবা আন জেগাত গৈছিলে, তেওঁলোকো ঘূৰি আহিব পৰা নাই। চ' আমি সকলোৱে এটা সদায় এনেকুৱা ধৰণৰ ডিষ্ট্ৰেছ কলবিলাক আমি পাই আছোঁ, সকলোৱে ৰিকুৱেষ্ট কৰি আছে যে ছাৰ আমাক লৈ আহক, লৈ অহাটো আজিৰ দিনত সম্ভৱ নহয়। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেই কৈছিলে যে আমাৰ মানুহখিনিক লৈ যাওক, মোদী ডাঙৰীয়াই ক'লে যে গাঁৱতো সোমাব নিদিব, ফ্লেটতো সোমাব নিদিব, আৰু এওঁলোকক লৈ অহাৰ পিছত কোৱাৰেণ্টাইন কৰিবৰ বাবে আজি ছেটল হৈ আছে মানুহখিনি, যেতিয়া কোনোবা ষ্টেটত আহিব 24 ঘণ্টাৰ ভিতৰত সেই ষ্টেটে কোৱাৰেণ্টাইন কৰিব নোৱাৰিব, বিভিন্ন জেগাত ঘূৰিব, আৰু বেমাৰটো আমি যিখিনি অলপ ৰিজাল্ট পাইছিলোঁ সেইখিনি নিজে নিজে নোহোৱা হৈ যাব। গতিকে তেওঁ কৈছিলে যে গোটেই ভাৰতখনে আমাৰ, য'ত আছে তাতে আৰামত থাকক, শান্তিত থাকক, আৰু স্থানীয় চৰকাৰবিলাকে নিজৰ নাগৰিকৰ দৰে সহায় কৰক। বহুতে কৈছে যে এইবিলাক আমাৰ অতিথি বুলি, যি নহওক অতিথিক সকলো চৰকাৰে চাই আছে, সমূহ ৰাজ্য চৰকাৰে, আমিও বহুত লোকক ইয়াত চাই আছোঁ, কিন্তু হ'লে অসম চৰকাৰৰ এটা বেচিক ৰেছপনচিবিলিটি এটা আছে, অসমৰ বাহিৰত বাস কৰা বা চাকৰি কৰিব যোৱা, কৰ্মসূত্ৰে যোৱা যিসকল দৰিদ্ৰ আৰু নিম্ন মধ্যবিত্ত লোক, কাৰণ তেওঁলোকেতো একো কৰিব পৰা নাই। সেইকাৰণে আমি এটা ঠিক কৰিছোঁ যে এতিয়া আমি এটা নম্বৰ আপোনালোকৰ জৰিয়তে আমি আগবঢ়াই দিম, এই নম্বৰটোত তেওঁলোকে কল কৰিব, কলটো কিন্তু মিছ কল হ'ব, কলটো লগে লগে নুঠায়। মিছ কল হোৱাৰ পিছত তেওঁলোকলৈকে এটা ভইচ মেইল যাব আৰু এলং উইথ এ লিংক যাব ৱেবছাইটৰ, যে আপোনালোকে এইখিনি ডাটা লিংকটোত আপডেট কৰি দিয়ক। লিংকটোত কি কি আছে, যে নাম ক'ত আছে, আৰু প্ৰাইমেৰিলি আপোনালোকৰ বেংকৰ একাউণ্ট নম্বৰটো, আৰু যিসকলে কাৰোবাৰ লগত স্মাৰ্টফোন নাই, কাৰোবাৰ লগত ৱেবছাইটত যোৱাৰ আজিৰ পৰিৱেশ নাই, কোনোবা মানুহ আজি কোনো কাৰণতে
ইণ্টাৰনেটৰ লিটাৰেচি হয়তো সেই ধৰণৰ পাৰ্লাৰৰ কি এইটো ইণ্টাৰনেট কি বুলি কয় এইবিলাকক কাফে বা কিবাবিলাকত যোৱাৰ আজিৰ পৰিৱেশ নাই। সেইখিনিয়ে আমাৰ ৱেবছাইটত গৈ ফৰ্মখন ফিল আপ নকৰে, তেওঁলোকক আমাৰ ইয়াত এই উপস্থিত থকা স্ক্ৰীণত আপোনালোকে চাব পাৰে, এই আমাৰ অসমৰ ডেকা ল'ৰাসকল তেওঁলোক আগবাঢ়ি আহিছে, এওঁলোকে এটা এটাকৈ ফোন কৰিব সেই লোকসকলক। চ' বিউটিফুল চিন, আই থিংক আৰু অলপ আগুৱাই দিয়ক স্ক্ৰীণত, নতুন মানুহ লৈ আহক অলপ অলপ, ভাইটি ভণ্টিহঁত আছে, নেক্সট স্ক্ৰীণ। Just show the number of volunteers. Roll everybody. Lahe lahe. Just go slow. Let everybody. Yet koi diya ki all the journalists are looking at them. For me koi diya. They can hear you. Ha. চ' ভাইটি ভণ্টিসকল, তোমালোকক গোটেই অসমৰ ৰাইজে চাই আছে, তোমালোকে যিটো কাম কৰিবলৈ ওলাই আহিছা, চ' এভৰিবডি তোমালোকক সকলোৱে চাই আছে আৰু এপ্ৰিচিয়েট কৰিছে। আসাম ইঞ্জিনিয়াৰিং কলেজ, কটন কলেজ ইউনিভাৰ্চিটি, গুৱাহাটী ইউনিভাৰ্চিটি আৰু পিৰামল ফাউণ্ডেশ্যন, আৰু আমাৰ ইয়াতেই গোটেই এফৰ্টটোক লিড কৰিছে কল্যাণ চক্ৰৱৰ্তী, আমাৰ এম ডি এছ এছ এ কৈলাশ কাৰ্তিক, জইণ্ট ছেক্ৰেটাৰী ফাইনেন্স ডিপাৰ্টমেণ্ট পমি বৰুৱা, ডেপুটি ছেক্ৰেটাৰী ফৰেষ্ট, আৰু আমাৰ পিৰামল ফাউণ্ডেশ্যনৰ গোটেই 104 গোটেই টীমটোৱে। চ' এই এই যি প্ৰায় অলমষ্ট 400 ভলেণ্টিয়াৰ্ছ এওঁলোক আছে, চ' এওঁলোক এই ল'ৰা ছোৱালীসকলে এতিয়া সেই ব্যক্তিসকলক টেলিফোন কৰিব, যদি 24 hours ভিতৰত নিজে নিজে ৱেবত ফৰ্মখন ফাৰ্ষ্টটো মিছ কল দিব, দ্য ফাৰ্ষ্ট ষ্টেপ ইজ মিছ কল, মিছ কল দিয়াৰ পিছত দে উইল গেট এ লিংক যে আপোনালোকে, আপোনালোকক আমি গোটেই প্ৰচেছটো এতিয়া লাইভ ডেমনষ্ট্ৰেশ্যনত দেখুৱাই দিম, আপোনালোকৰ ফোনত আপোনালোকে নম্বৰটো ক্লিক কৰি দিবতো আপোনালোকে পাই যাব চবেই, লেট আছ ডু ইট টুগেডাৰ লাইভ হ'ল। চ' আমি সকলোৱে নম্বৰটোত ফোন কৰিম মিছ কল, তো লগে লগে আমালৈকে এটা ৰিপ্লাই আহিব যে আপোনালোকে অমুক লিংকত ইনফৰ্মেশ্যনখিনি দিয়ক। চ' অভিয়াছলি যোনে চবৰ লগত স্মাৰ্টফোন নাই, কাৰোবাৰ লগত ইণ্টাৰনেট পেকেজ ফিনিছ হৈ গৈছে, কোনোবা ডিষ্ট্ৰেছত আছে, কাৰোবাৰ অনলি ইনকামিং কলেই খোলা আছে, এতিয়া এই ভলেণ্টিয়াৰসকলে তেওঁলোকক ফোন কৰিব, কৰি ডিটেইলছটো ল'ব, ডিটেইলছটো লোৱাৰ পিছত আমি তেওঁলোকৰ কথাখিনি সঁচা নে সত্য অসত্য চাবৰ কাৰণে ডি চিসকলক আমি পঠাই দিম, ডি চিসকলে আমাক ৰিপৰ্ট দি থাকিব আৰু তেওঁলোকলৈকে আমি এটা ফাইনেন্সিয়েল এচিষ্টেঞ্চ এটা ট্ৰান্সফাৰ কৰিম। কিমান ফাইনেন্সিয়েল এচিষ্টেঞ্চ হ'ব মই এতিয়াই ক'ব খোজা নাই, কাৰণ লেট আছ চি দ্য নাম্বাৰ, কিমান নাম্বাৰ হয় তাৰ ওপৰত আমি ডিটাৰমাইন কৰিম। যদি আপোনালোকৰ কিবা সুধিব আছে সুধি লওক, দেন উইল গিভ দ্য নাম্বাৰ আৰু সকলোৱে আমি এবাৰ এবাৰ কল কৰিম। কোনটো 30, আজি আমাৰ 30 হ'ল, কিন্তু নাগালেণ্ডৰটো ধৰিলে 31, বাট সেইটো নাগালেণ্ডৰ একাউণ্টত যাব, আণ্ডাৰ ট্ৰিটমেণ্ট 31 ডেড, 31 এজন নাগালেণ্ডৰ পেচেণ্ট, অসমৰ একাউণ্টত 30, আউট অফ দ্য 29 ইজ এলাইভ, কৰি ল'ম এইটো কৰি লৈছোঁ। চ' এইটোৰ ওপৰত কাৰোবাৰ কিবা জানিবলগীয়া আছে, মই নম্বৰটো দি আছোঁ, লেট আছ কল এভৰিবডি, কল টুগেডাৰ। চ' হা তাতো দেখাই দিওঁ, 9615477 again 1547, so you can call loudspeaker kar dijiye, namaskar ahom sabale phone korar babe apunar dhanyabad, corona virus e srishti kora ei obhabonio durjogor somoyot ahom sarkar apunar logot drihotare ache, ami apunar hoite 48 ghonta bitorot nichchoi jogajog korim। So
এতিয়া আপোনালোকে যদি চাই দিয়ে তেতিয়া আপোনালোকে দেখিব যে থেংক ইউ উইল ৰিচিভ এ লিংক টু চাবমিট ইউৰ ডিটেইলছ অনলাইন শ্বৰ্টলি এণ্ড ইন কেছ ইউ হেভ এনি ডিফিকাল্টি টু চাবমিট অনলাইন উইল কণ্টেক্ট এণ্ড হেল্প ইউ চ' আই থিংক দিজ হেজ কাম চ' নেক্সট ষ্টেজত আমাৰ ফোনবিলাকলৈকে ইয়াতে অনলাইনটো আহি যাব চ' সেইকাৰণে অসমৰ বাহিৰত যিমান ব্যক্তি বিশেষকৈ নিম্ন মধ্যবিত্ত আৰু দুখীয়া ল'ৰা ছোৱালীখিনি যিসকল বাহিৰত কাম কৰি আছে অসম চৰকাৰৰ পৰা বিত্তীয় অনুদানৰ বাবে 9615471547ত তেওঁলোকে ফোন কৰক মই ভাবোঁ যে দুদিন বা তিনিদিনৰ ভিতৰত আমি নাম্বাৰটো গম পাই যাম তেতিয়া কিমান পুঁজি আমি কেনেকৈ দিম সেই বিষয়ে আমি আপোনালোকক জনাব পাৰিম বাট দ্য প্ৰচেছ হেজ ষ্টাৰ্টেড যদি বহুত ল'ৰা ছোৱালী আহে অলপ কমাই দিব লাগিব অলপ ৰিজনেবল হ'লে অলপ বঢ়াই দিব লাগিব কিন্তু সকলোৱে আজি এইটো নম্বৰত ফোন কৰক পিছত অসমত আহিবৰ কাৰণে যিটো লকডাউন টকডাউন খোলাৰ পিছত অসমত আহিব লাগিব উইল ইউজ দ্য ছেম নাম্বাৰ এণ্ড ছেম টেকন'লজি এতিয়াতো আমি ইউজ কৰিছোঁ অকল কিবা এটা ফাইনেন্সিয়েল এচিষ্টেঞ্চ দিয়াৰ কাৰণে কিন্তু ওৱান্স দিছ ইজ অ'ভাৰ নেক্সট পৰ্যায়ত যেতিয়া অসমলৈকে আহিব ক'ত আহিব কেনেকৈ আহিব আমি আগতীয়াকৈ তেওঁলোকৰ পৰা খবৰ ল'ব লাগিব চেক কৰিব লাগিব কোন ৰেলৱে ষ্টেচনত নামিব কোন ফ্লাইটত নামিব দ্য ছেম নাম্বাৰ উইল বি হেল্পফুল ফৰ দেম ইন ফিউচাৰ অলছো আপোনালোকে অলপ বহুত প্ৰচাৰ কৰিলে ৰাইজ উপকৃত হ'ব ৰাইজে বহুতখিনি সুবিধা হ'ব